মোৰ নাম গৌতম আৰন্ধৰা আমি গৰিখাগৰ শিৱসাগৰ পৰা আহিছোঁ মোৰ ল'ৰাটো গা অসুখ হৈছিলে অকলত তাৰপিছতে আমাৰ ওচৰৰ মানুহে ক'লে যে মানে মই জানৰ কথা পাতি ডিছকাছ কৰিলোঁ যে এইটোৰ বৰমাৰ কাৰণে নোমল বৰা ছাৰক দেখক নোমল বৰা ছাৰক আমি যেতিয়া দেখাবলৈ ফোন কৰিলোঁ অনলাইনত চালোঁ তেখেতৰ নাম্বাৰ আৰু আমি টিভি শ্ব'ত তেখেত দেখিয়ে থাকোঁ আৰু অসমৰ চবপিনে তেওঁৰ নামেই কয় নিউৰলজিষ্টৰ কাৰণে দেখালত আমি ফোন কৰিলোঁ এপইণ্টমেণ্টটো তেওঁ আমাৰ নাপালোঁ তাৰ নোপোৱাৰ পিছত আমি 14 মাহৰ পৰা ল'ৰাটোৱে মই এপইণ্টমেণ্ট পালোঁ এনেকৈ আমি ভাৰতৰ যি ভাৰতৰ এই এপ'লত মানে যিকোনো হস্পিটেলত গৈ দেখাইছিলোঁ তেখেতক দেখাই পিনি কিন্তু আমি ছাৰক দেখাবৰ কাৰণে আমি বহুত মানে মনত হাবি আহিছিলে পিছত এপইণ্টমেণ্টটো পালোঁ আমি আজি 21 দিনৰ আগত মোৰ ল'ৰাটো দেখালোঁ দেখাই পিনি চাই চালে চাই পিনি তেখেতক কাউন্সিলিং চিলিং কৰিবলৈ ক'লে আকৌ ছেকেণ্ডবাৰ আমি আহিলোঁ আহি ছাৰক দেখালোঁ আৰু অসমৰ বা ইণ্ডিয়াৰ ডক্টৰৰ ভিতৰত ছাৰে যিটো ৰেছপণ্ড কৰে কোনো ডক্টৰে তেনেকুৱা ৰেছপণ্ড নকৰে আৰু এজন ডক্টৰ হৈ পেচেণ্টক আগবঢ়াই লৈ যায় ভিতৰলৈ আকৌ বিদায় দি উলিয়াই গতিকে মানে বহুত ভাল লাগিল আৰু সেইটো সূত্ৰে মই আজি মোৰ নিজৰ মাদাৰ ইন লগো মই ইয়াত দেখাবলৈ লৈ আহিলোঁ আহি বহুত ছেটিছফাই ইয়াকে ক'লোঁ।